হ্যালো গাইস, মই মানে গাইস ষ্টেচনত আছো, দেখিছে আমি এফালে যোৱা কথা হ'ল, পটককে যাবলগীয়া হ'ল। মই কৈ আছো পাছত গৈ আছো, ট্ৰেইনলৈ দেৰি হৈছে, ট্ৰেইনত যাম যিহেতু আপোনালোকে পৰিৱেশ দেখা দেখা যায়, আমি আৰম্ভ কৰোঁ। আমার ট্রেন লাগি গেল, তামোল এখন ভাই দিল গাই, তামোল মেইন আর এয়া জনশতাব্দী গুহাটী টু গুহাটী এখন স্পেশাল ট্রেন, ফুল কোটা সেফটি। জরা হ্যাঁ হর চিজ খাস হ্যাঁ আব হ্যাঁ জো হ্যাঁ ও সমা হ্যাঁ তুমরে। গাইস ডি টু একদম রাষ্ট্র আগত বাটো, আমার লগত এনেকুৱা হয় গাইস, রাষ্ট্র সিট আমার সিটত ভোগা পাম, ফ্যান নচলে কিবা কিবি মজা সহনি হমে সজায়। গাইজ ট্রেন স্টার্ট দিলে মানে এৰি দিলে, গৈ থাকিম আৰু পটককে যাবলগীয়া হ'ল। সদায় মাতিলে দাদাই, আজিলে মাতিলে কি ক'লে, কাইলৈ গম পাব, চাৰপ্ৰাইজ কৰো গাইজ। এইটো গাইজ মোহিনী পালে মোহিনী জংশ্যন, আপোনালোকে চবেই গম পাই যোৱা দেখিনে, বেলেগৰ কাৰণে কৈ দিছোঁ, মোহিনী জংশ্যনত দোচাটো মেইন দোচা গাইজ। বন্ধুসকল আমার সিটটো হেয়া গেল, সিট মানে আমার ডবাটো হেয়া থাকিলে, বিচাৰি বিচাৰি নাই পোৱা, পৰুৱাই পাইছে, কি হৈছে গম নাপাওঁ, তেতিয়া আহিলে আপোনালোকে বচাব আৰু ভিডিঅ' ক্লিপটো দেখাই দিম। ऐसी जिंदगी हम छिप छिपाए, हम ना आए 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 हम ना आए, ऐसी जीत छिप छिपाए, ऐसी जीत हम ना पाए। गाइस ये है जीवन, আজি আৰু মই প্ৰথমবাৰ আপোনাৰ ট্ৰেইনত উঠিছোঁ গাইজ, এনেই কৈছোঁ, ইয়ে মই প্ৰথম গাইজ, আৰু নেচা চাওঁ নেচা। बहकी सभी जुबा है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है, अब है जो है वो समा है, तुम रह सकी तो रबा है, अब है जो है वो समा है। ऐसी जीत चाहे जिंदगी है। ফৰকাটিং পাম যে নামিং আগত আছে, ফৰকাটিং পাইছোঁ বৰ্তমান গোলাঘাট, গোলাঘাট ফৰকাটিং নাই গেছ, পানী চাইছে, পানী নাই, টেনচন নাই, এইটো ওলাব চাগে, সেইটো নাই, আৰু ছাৰহঁতক ক'ব লাগিব পানী কেলে নাই, আৰু দেৰি হৈছে, ল'ৰা ল'ৰিছে দৌৰিছে, আৰু এয়া ফৰকাটিং ষ্টেচন। আমাৰ গাইজ এনেকুৱা জেগা ৰাখি দিছে ষ্টেচন, আমাৰ পৰা 4 কিলোমিটাৰ দূৰত আছে,
চাকৰিতে পাইছিলো পাম দিব লাগে মাল কিন্তু মই নকৰো গাইছো মই তলত মই কাম কৰি বেয়া পাওঁ আৰু ইয়াৰ স্প্ৰিং পাতিছো অলপ স্প্ৰিং পাতি দিলো ৰাইজে এইখিনিত নামিছে গোলাঘাট ঘৰ পাই গ'লহি ষোল্লটা সাতচল্লিছ বাজিছে বৰ্তমান আমি ডিমাপুৰ हर चीज खास है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी।